ৰাজ্যৰ সকলো বিষয়া কৰ্মচাৰীৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰীৰ নতুন ঘোষণা, বিষয়া কৰ্মচাৰীৰ ট্ৰেন্সফাৰ পোষ্টিঙৰ বাবে অনুৰোধ কৰিব নালাগে। পূৰ্বৰ প্ৰশাসনিক জঠৰতা দূৰ কৰি দায়িত্ব গ্ৰহণ কৰাৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰশাসনিক সংস্কাৰ বিষয়ত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া চৰকাৰী শীৰ্ষ আমোলা বিষয়াসকল দিনটোৰ পৰাই 24 ঘণ্টাই সদা সতৰ্ক হৈ থাকিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। বিভাগীয় কাম কাজৰ পৰা আৰম্ভ কৰি চৰকাৰী আঁচনি সঠিক ৰূপায়ণ তথা মুখ্যমন্ত্ৰীৰ পৰ্যালোচনা বৈঠক আদি সকলোলৈ অহৰহ এতিয়া দৌৰিব লগা হৈছে আমোলা বিষয়াসকল। প্ৰশাসনিক ক্ষেত্ৰত যাতে বিশেষ ৰাজনৈতিক প্ৰভাৱ বিস্তাৰ নহয় তাৰ বাবে এইবাৰ সাংসদ বিধায়কসকলকো চৰকাৰী বিষয়াৰ নিযুক্তিৰ কাম কাজ লৈ মুখ্যমন্ত্ৰীৰ কাষ নাচাবিবলৈ আহ্বান জনাইছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সম্পৰ্কীয় গুৰুত্বপূৰ্ণ পত্ৰত স্বাক্ষৰ কৰি সকলো মন্ত্ৰী, লোকসভা আৰু ৰাজ্যসভাৰ সাংসদ, অসম বিধানসভাৰ প্ৰতিগৰাকী বিধায়ক আৰু ৰাজ্যৰ স্বায়ত্তশাসিত পৰিষদসমূহৰ মুখ্য কাৰ্যবাহী বিষয়ালৈ এই সম্পৰ্কীয় পত্ৰ প্ৰেৰণ কৰিছে। পত্ৰখনত স্পষ্টভাৱে চৰকাৰী বিষয়াৰ বদলি তথা নিযুক্তিৰ বিষয়টো উল্লেখ কৰা হৈছে। সেই অনুসৰি চৰকাৰী বিষয়াৰ বদলিৰ প্ৰস্তাৱ তথা ফৰৱাৰ্ডিং লৈ মুখ্যমন্ত্ৰীৰ কাষ চপাৰ কোনো প্ৰয়োজনীয়তা নাই। অৱশ্যে যিকেইটা বিভাগ মুখ্যমন্ত্ৰীৰ অধীনত আছে উক্ত বিভাগকেইটাৰ ক্ষেত্ৰত এনে প্ৰস্তাৱ লৈ কাষ চাপিব পাৰে। ধন্যবাদ।